নমস্কার আজি 21 এপ্রিল অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাইছো আৰু ব্ৰেকিং নিউজ বি আৰ আম্বেদকাৰে প্ৰস্তুত কৰা সংবিধান নিখে কৰাৰ ষড়যন্ত্ৰ ৰচনা কৰিছে বিজেপিয়ে এবাৰ বিজেপিৰ বিৰুদ্ধে হৰফ হৈ পৰিছে প্ৰদ্যুত বৰদলৈ আৰু নাদিম জাবেদে পূৰ্বে নৰেন্দ্ৰ মোদীয়ে দিয়া প্ৰতিশ্ৰুতিক পেৰুদি আখ্যা দিলে ৰাষ্ট্ৰীয় কংগ্ৰেছ নেতাগৰাকীয়ে 15 লাখকৈ টকা 2 কোটি চাকৰি কলাধন উভতাই অনা প্ৰসংগও উল্লেখ কৰিলে বিজেপি চৰকাৰৰ বিৰুদ্ধে নাদিম জাবেদে লগতে প্ৰদ্যুৎ বৰদলৈয়ে ক'লে বিজেপিয়ে সংবিধান সলনি কৰি ভাৰতবৰ্ষক হিন্দু ৰাষ্ট্ৰ বনাবলৈ এইবাৰ 400তকৈ অধিক আসন বিচাৰিছে অৰুণোদয় লাখপতি বাইদেউ আঁচনিৰ কথা উল্লেখ কৰি প্ৰদ্যুৎ বৰদলৈয়ে ক'লে নৰেন্দ্ৰ মোদীয়ে মিছা কথা কয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নৰেন্দ্ৰ মোদীৰ চেলা পৰৱৰ্তী খবৰ অমিত শাহৰ মন্তব্য 370 অনুচ্ছেদ বাতিল ৰাম মন্দিৰ নিৰ্মাণ কাক কাৰ্যকৰী কৰিলে বিজেপিয়ে গতিকে বিজেপিক ভোট দিবই লাগিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে কৈছে 2014 আৰু 2019 চনৰ নিৰ্বাচনত ৰাইজে বিজেপিক পূৰ্ণ সংখ্যাগৰিষ্ঠতা দিছিল আৰু সেয়া সদ ব্যৱহাৰ কৰি বিজেপিয়ে 370 অনুচ্ছেদ বাতিল কৰিছে ৰাম মন্দিৰ নিৰ্মাণ কৰিছে কা কাৰ্যকৰী কৰা লোকসভা আৰু ৰাজ্যিক বিধানসভাত মহিলাক 33% সংৰক্ষণ প্ৰদান কৰিছিল আন এটা খবৰ মেট্ৰিক পৰীক্ষাৰ ফলাফলক লৈ এইবাৰ মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰনুজ পিগুৱে ৰনুজ পিগুৱে কৈছে পৰীক্ষাত স্থান কিয় লাগে মেট্ৰিকত দ্বিতীয় বিভাগত উত্তীৰ্ণ শিক্ষাৰ্থীয়েও পাছলৈ MBBS JEE-ত ভাল ফলাফল দেখুৱাব পাৰে শিক্ষামন্ত্ৰী ৰনুজ পিগুৱেৰ এই মন্তব্য অহা বছৰ পৰীক্ষা অনুষ্ঠিত হোৱাৰ 35 দিনৰ ভিতৰতে পাব মেট্ৰিক পৰীক্ষাৰ ফলাফল পৰৱৰ্তী খবৰ পুনৰ নিৰ্বাচনী বন্ধ অনাৰ পৰিকল্পনা কৰিছে মোদী চৰকাৰে নৰূপ দিয়াৰ পোহকতা কৰিছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে পুনৰ প্ৰেক্ষাপটত নিৰ্বাচনী বন্ধৰ প্ৰসংগ নিৰ্মলা সীতাৰমণে কৈছে 2024 চনৰ সাধাৰণ নিৰ্বাচনত যদি ভাৰতীয় জনতা পাৰ্টি পুনৰ ক্ষমতালৈ আহে তেন্তে সকলো অংশীদাৰৰ সৈতে আলোচনাৰ অন্তত যিকোনো ৰূপতে নিৰ্বাচনী বন্ধ আঁচনিৰ কথা বিবেচনা কৰা হ'ব কোনো ৰূপত ঘূৰাই অনা নহ'ব হিন্দুস্তান টাইমছৰ প্ৰতিবেদন অনুসৰি ফেব্ৰুৱাৰী মাহত উচ্চতম ন্যায়ালয়ে বাতিল কৰা এই বিতৰ্কিত ৰাজনৈতিক পুঁজিৰ আঁচনিখনৰ ওপৰত নিৰ্মলা সীতাৰমণে আস্থা প্ৰকাশ কৰিছিল অৱশ্যে এই পৰিকল্পনাত কিছু পৰিৱৰ্তন আৱশ্যক বুলিও তেওঁ স্বীকাৰ কৰিছে আন এটা খবৰ ৰাজ্যত বতৰে লৈছে কাল ৰূপ বজ্ৰ পৰি থিতাতে নিহত হৈছে মহিলা মাজবাটত এক শোকাবহ ঘটনা সংঘটিত হৈছে বজ্ৰ পৰি থিতাতে নিহত হৈছে এগৰাকী মহিলা মাজবাটৰ বাহি পুখুৰী চাহ বাগিচাৰ 28 নম্বৰ লাইনৰ বাগিচাত সংঘটিত হৈছে এই ঘটনাটো মৃত মহিলাগৰাকীৰ নাম ৰাইচমনা নায়ক বুলি চিনাক্ত কৰা হৈছে সন্ধিয়া প্ৰায় 6:00 বজাত বাগিচাত কাম কৰি ঘৰলৈ অহাৰ সময়তে বজ্ৰ পৰে আৰু তাতেই নিহত হয় আন এটা খবৰ কাৰাগাৰত মৃত্যুৰ মুখলৈ ঠেলি দিয়া হৈছে কেজৰিৱালক সংবাদমেলত কেজৰিৱালৰ স্বাস্থ্যৰ প্ৰতিবেদন প্ৰকাশ কৰিছে আপে তিহাৰ জেলৰ অন্ধ কোঠৰীত চলিছে অৰবিন্দ কেজৰিৱালক হত্যাৰ ষড়যন্ত্ৰ মধুমেহৰ ৰোগত আক্ৰান্ত কেজৰিৱালক দিয়া হোৱা নাই ইনচুলিন কাৰাবন্দী কেজৰিৱালৰ স্বাস্থ্যক লৈ এই বিস্ফোৰক দাবী আম আদমী পাৰ্টীৰ কাৰাবন্দী অৰবিন্দ কেজৰিৱালৰ স্বাস্থ্যক লৈ ইখনৰ পাছত সিখন সংবাদমেল সম্বোধন কৰিছে আপে সংবাদমেলত কাৰাগাৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে ইটোৰ পাছত সিটো বিস্ফোৰক অভিযোগ আম আদমী পাৰ্টীৰ পৰৱৰ্তী খবৰ কা সন্দৰ্ভত কেন্দ্ৰ আৰু অসম চৰকাৰলৈ জাননী উচ্চতম ন্যায়ালয়ৰ উচ্চতম ন্যায়ালয়ে নাগৰিকত্ব সংশোধনী আইনক প্ৰত্যাহ্বান জনোৱা আবেদনৰ শুনানি গ্ৰহণ কৰি কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ পৰা উত্তৰ বিচাৰিছে 2014 চনৰ 31 ডিচেম্বৰৰ পূৰ্বে পাকিস্তান বাংলাদেশ আৰু আফগানিস্তানৰ পৰা ভাৰতলৈ অহা অমুছলমান অনুপ্ৰৱেশকাৰীক নাগৰিকত্ব প্ৰদানৰ প্ৰক্ৰিয়া কাৰ্যকৰী আৰু নিয়ন্ত্ৰণৰ বাবে কা প্ৰণয়ন কৰা হৈছে মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় আৰু ন্যায়াধীশ জে বি পাৰ্ডিৱালাৰ বিচাৰপীঠে আবেদনকাৰীৰ
আবেদনকারী অসমৰ বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাঁইক প্ৰতিনিধিত্ব কৰা অধিবক্তাৰ যুক্তিৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় গৃহ আৰু বৈদেশিক পৰিক্ৰমা মন্ত্ৰণালয়লৈ জাননী জাৰি কৰিছে। আবেদনখনত কি কোৱা হৈছিল এই বিষয়ত বাকী থকা আন আবেদনৰ সৈতে নতুন আবেদনখন সংলগ্ন কৰিবলৈও শীৰ্ষ আদালতে নিৰ্দেশনা দিয়ে। অতি বিতৰ্কিত বিষয়টোৰ সৈতে জড়িত শেহতীয়া আবেদনত উল্লেখ কৰা হৈছে যে বাংলাদেশৰ পৰা অসমলৈ অবৈধ অনুপ্ৰৱেশকাৰীৰ অনিয়ন্ত্ৰিত প্ৰৱাহৰ ফলত অসমত জনগাঁথনিৰ বৃহৎ পৰিৱৰ্তন ঘটিছে। এসময়ত সংখ্যাগরিষ্ঠ হওয়া থলুয়া লোকসকল এতিয়া নিজৰ মাটিত সংখ্যালঘু হৈ পৰিছে। কেন্দ্ৰৰ পৰা উত্তৰ বিচৰা হৈছে। শেহতীয়াকৈ বিচাৰপীঠে কাৰ নিয়ম কাৰ্যকৰী কৰাত স্থগিত ৰাখিবলৈ অস্বীকাৰ কৰাৰ বিপৰীতে নাগৰিকত্ব সংশোধনী আইন 2019ৰ বৈধতাক প্ৰত্যাহ্বান জনোৱা আবেদনৰ উত্তৰ দিবলৈ কয়। যেতিয়ালৈকে সেইবোৰ কাৰ্যকৰীকৰণৰ ওপৰত স্থগিতাদেশে নিষ্পত্তি নকৰে অনুৰোধ কৰা হৈছে। গোহাঁয়ে তেওঁৰ আবেদনত কৈছে কা ৰুলছ 2024 সংবিধান উলংঘা কৰিছে, কিয়নো ই স্পষ্টভাৱে বৈষম্যমূলক, একপক্ষীয়, অবৈধ আৰু সংবিধান মৌলিক গাঁথনিৰ বিৰুদ্ধে ইয়াত বিদেশী অনুপ্ৰৱেশকাৰীৰ বিষয়, বাংলাদেশৰ পৰা অসমলৈ অবৈধ অনুপ্ৰৱেশকাৰীৰ অনিয়ন্ত্ৰিত অনুপ্ৰৱেশৰ বিষয়টো উত্থাপন কৰি কৈছে যে ইয়াৰ কোনো সাম্প্ৰদায়িক বিষয় নহয়, প্ৰব্ৰজনকাৰী, বৰং ই হিন্দু হওক বা মুছলমান হওক বিদেশী অনুপ্ৰৱেশকাৰী বিষয়। যুগ যুগ ধৰি অসমৰ আদিবাসীৰ ভূমি হৈ থকা, ভূমি দখল কৰি থকা সকলৰ লগত জড়িত এই বিষয়, অৰ্থাৎ ই ভাৰতীয় আৰু অভাৰতীয় বিদেশীৰ মাজৰ এটা বিষয় আৰু সমগ্ৰ দেশৰ বাবে ই আটাইতকৈ গুৰুত্বপূৰ্ণ। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক ডাঙৰ ঘোষণা, এই বছৰত কলেজত নামভৰ্তি কৰা সকলো ছাত্ৰীৰ বেংক একাউণ্টত চৰকাৰে দিব 10,000 টকা। 2024 চনত যিসকল ছাত্ৰীয়ে কলেজত এডমিশ্যন ল'ব, নামভৰ্তি কৰিব, সেইসকল ছাত্ৰীৰ বেংক একাউণ্টত 10,000 টকা দিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। আন এটা খবৰ, মূল্য বৃদ্ধিত দেশৰ ভিতৰতে দ্বিতীয় স্থানত আছে অসম, উৰিষ্যাৰ পিছতে অসমত সৰ্বাধিক মূল্য বৃদ্ধিৰ হাৰ। 22খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলক লৈ বাণিজ্য উদ্যোগ মন্ত্ৰণালয়ে প্ৰকাশ কৰা মূল্য বৃদ্ধিৰ হাৰৰ মাহেকীয়া প্ৰতিবেদনত প্ৰকাশ পাইছে অসমৰ এই দুৰৱস্থাৰ কথা। আন এটা খবৰ, এইবাৰ মেট্ৰিক পৰীক্ষাৰ ফলাফলত বিসংগতি, মেট্ৰিক পৰীক্ষাত একে নম্বৰ প্ৰাপকৰ স্থান ভিন্ন কৰিছে। তৃতীয়, চতুৰ্থ আৰু পঞ্চম স্থান লাভ কৰা পৰীক্ষাৰ্থীক একেই নম্বৰ লাভ কৰাৰ পাছতো ভিন্ন স্থান দিয়া হৈছে। 588 নম্বৰ লাভ কৰিছে তৃতীয় স্থান দখল কৰাজনে, চতুৰ্থ স্থান দখল কৰাজনেও 588 নম্বৰ লাভ কৰিছে আৰু পঞ্চম স্থান দখল কৰা পৰীক্ষাৰ্থীয়েও 588 নম্বৰ লাভ কৰিছে। সেবার এই বিসংগতি এতিয়া পোহরলৈ আহিছে আৰু সকলোৱে প্ৰশ্ন কৰিছে যে আগতে মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণাৰ সময়ত যিসকলে একেই নম্বৰ লাভ কৰিছিল সেইসকল পৰীক্ষাৰ্থীক একেটা স্থানতে ৰখা হৈছিল, কিন্তু এইবাৰ একেই নম্বৰ লাভ কৰিছে 588 নম্বৰ লাভ কৰিছে, তথাপিও তৃতীয়, চতুৰ্থ আৰু পঞ্চম স্থানত বিভক্ত কৰা হৈছে পৰীক্ষাৰ্থীক।